ছত্তিশগড়ৰ ৰাজ্যপাল হিচাপে ভাৰতৰ মহামান্য ৰাষ্ট্ৰপতি ডাঙৰীয়ানীয়ে নিযুক্তি কৰিছিলে তেখেতে ইতিমধ্যে ছত্তিশগড়ৰ দায়িত্বভাৰো গ্ৰহণ কৰিছে আজি ৰাজ্যপাল হিচাপে প্ৰথমবাৰলৈ অসমলৈ তেখেতে ভ্ৰমণৰ বাবে আহিছে তেখেতক সাক্ষাৎ কৰি তেখেতক শুভেচ্ছাও জনালোঁ অভিনন্দনো জনালোঁ আৰু তেখেতৰ পৰা কিছু সু পৰামৰ্শও গ্ৰহণ কৰিলোঁ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নিৰ্বাচনী সমিতিৰ এখন বৈঠক আছে তাতে ৰাজ্যসভাৰ যি দুখন আসন খালী হৈছে তাত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী তালিকাখন আমি কেন্দ্ৰীয় নেতৃবৃন্দলৈ প্ৰেৰণ কৰিম আৰু আহিবলগীয়া পাঁচটা উপ নিৰ্বাচনৰ প্ৰাৰম্ভিক আলোচনা এটাও আমি কৰিম ৰাজ্যসভাৰ ইলেকশ্যনৰ কেণ্ডিডেট নমিনেশ্যনৰ আগতে কৰিব উপ নিৰ্বাচনৰ এতিয়াতো এনাউন্সমেণ্টেই হোৱা নাই উপ নিৰ্বাচন প্ৰথমতে এনাউন্সমেণ্ট হওক আজি আমি খালি প্ৰস্তুতিৰ আলোচনা এটা কৰিমসভা সম্প্ৰসাৰণ এতিয়া আমি মই সেই বিষয়ত দুটা মাইণ্ডত আছোঁ যে উপ নিৰ্বাচনৰ আগত কৰিম নে পিছত কৰিম সেই বিষয়ে বিভিন্নজনৰ লগত কথা বতৰা পাতি মই সিদ্ধান্ত লৈ আপোনালোকক জনাই দিম